फ्रेंड्स वेलकम टू माय यूट्यूब चैनल रुबलू सोर और एतिया आमी गय आसो ढेकियाखुआ नामघर और एतिया आमी आहिसु खुनारी पुरा जुरहाट पुआर आगे आगे ढेकियाखुआ नामघर पाए खुनारी फालो पुरा आहिले राइट साइडे हुमाबो लागे हुन साइडे सो फ्रेंड्स साइ थाको देखाय आसु सकलुखिनि फ्रेंड्स फाइनली आमी एया ढेकियाखुआ नामघर गेट पाइसु हि एखोन गेट एतिया आमी हुमाय गयसु यार अलग सोम लगे तारपते ढेकियाखुआ नामघर पामगे चाय फ्रेंड्स आम गई रास्ता तो खूब धुनिया रास्ता एटा टाइम रास्ता बिल्कुल बहुत बेहद गोटे शिलगुटी रास्ता आतीय इन धुनिया रास्ता कर बहुत भल लगे फाइनली दुकान पोहारों खूब धुनिया आसे ढेकियाखुआ नामघर ऊर आपनलोगे आहिले ए दुकान बिलाकर पर साकी मंदी लई जाव पारिबो आरो जिकोनो बस्तु आरो इयात पुआ जाय एबलाक देखिसे एला कस्मेटिक्स ओल्ड असली बस्तु लेडीजर पार्स सको बस्तु पा जाए तो फाइनली ढेकियाखुआ नामघर पालोहि देखिसे एखने मेन गेट महापुरुष श्री श्री माधवदेव ढेकियाखुआ बरनामघर तो या भर सोम गई खूब धुनिया दृश्य ए देखने पासे फाइनली नामघर भर सोम गई आसो खूब भल लगे खूब धुनिया परवेश खूब भल लगे आसागे तो फाइनली ढेकियाखुआ बरनामघर यार आरु एखन गेट आसे देखा आसो एखन एखन गेट महापुरुष श्री श्री माधवदेव स्थापित ढेकियाखुआ बरनामघर एखन आरु एखन गेट खूब सुंदर आरु ए गेटर ऊरते एबिलाक टेप आसे इयाते हाथ भरी धोवार स्थान है इयाते हाथ भरी खूब धुनिया के धुई जाव पारिबो तो फ्रेंड्स खूब भल लगे आज आरो जीतुक आज मानु कमती है इन्हें देवबार दिन तो अलग बेसिके मानु है और ताते इतना परिस्थिति सम्पूर्ण रूपे शेष हुआ ना सब मानु जो बसरतक कमती देखा पासे तो फ्रेंड्स इतना आम नामघर भर सोम एया हो गल ढेकियाखुआ नामघर एया सकुए बहि प्रसाद खा आसे देखने पासे
এটা হৈ গ'ল মেইন আসন একেবাৰে ওচৰলৈ যাবলৈ দিগদাৰী হৈছে ফ্ৰেণ্ডছ সেইবাবে মই দূৰৰ পৰাই ঝুম কৰি দেখাইছোঁ চাই লওক ফ্ৰেণ্ডছ কৃষ্ণ মাহঁতো সোমাইছে এয়া আমাৰ ফুচকি আৰু চাকি দিয়াৰ ব্যৱস্থা ফ্ৰেণ্ডছ এই ওচৰতে আছে মই দেখাই আছোঁ বলক এইফালে আহি সেই আমাৰ পিচকু মাইনা আজি বৰ গৰম পাইছে তাই আজি গৰমটো বহুত বেছি মাকৰ লগত খুব ধুনু ধুনুকৈ বহি আছে আমাৰ পিচকু শিবাক্সি জফস্যা গুণগুণ হে তাৰপিছতে ফ্ৰেণ্ডছ এয়া দেখিবলৈ পাইছে এই ঘৰটোতে চাকি দিয়ে সুন্দৰ লাগিছে জেগাডোখৰ দেখি সকলো ফালে চাকিয়ে ভৰপূৰ হৈ আছে আৰু ইয়াৰ ভিতৰতো চাকি দিয়ে দেখাই আছোঁ এইয়া ফ্ৰেণ্ডছক এই চাকিগছৰ প্ৰায় জ্বলিয়ে থাকে আৰু ইয়াত আৰু এগছ চাকি আছে যেতিয়া এই ঢেকীয়াখন নামঘৰ স্থাপন হৈছিলে সেই তেতিয়াই সেই চাকিগছ জ্বলাইছিলে আৰু আজিও জ্বলি আছে মই যিমান পাৰোঁ দেখাবলৈ চেষ্টা কৰিম আপোনালোকক চাকি চাকি সকলোফালে আৰু এইফালে চাফা কৰি আছে যদিও তলখন বহুত তেল পৰি বহুত পিছল হৈ আছে সেইবাবে চাফা কৰি আছে দেখিছে দেখা পাইছে সবফালে চাকিয়ে চাকি আৰু লগত আমাৰ খুচকি মাইনাও বহি আছে ফ্ৰেণ্ডছ সঁচাকৈ মানে মানে আচৰিত লাগে আমাৰ গুৰুজনা মাধৱদেৱ তেখেতে যোনভাগ চাকি জ্বলাই থৈ গৈছিলে আৰু সেই চাকি গছ আজিও জ্বলি আছে আৰু সেই চাকি গছক অক্ষয় পংক্তি বুলি কয় সেই চাকি গছ দেখাবলৈ চেষ্টা কৰিছে এইভাগেই সেই চাকি অক্ষয় পংক্তি বুলি কয় যেতিয়া এই নামঘৰ স্থাপন হৈছিলে তেতিয়াৰ পৰাই এই চাকি গছ 500 বছৰ বেছি কণ্টিনিউ জ্বলি আছে আজি 500 বছৰ এই চাকি গছ জ্বলি আছে সঁচাকৈ মানে সঁচাকৈ একদম মানে দেখিছে এয়া কৃষ্ণ এই গছে সেই গছ চাকি আজি 500 বছৰ পাৰ 520 বছৰ জ্বলি আছে এয়া ফ্ৰেণ্ডছ চাই লওক মাধৱদেৱ গুৰুজনাই জ্বলোৱা এই গছে চাকি এয়া চাই লওক ফ্ৰেণ্ডছ এই গছে জ্বলাইছিলে দেখিছেনে বাৰু মাধৱদেৱ গুৰুজনাই আৰু এই চাকি গছ 520 বছৰ হ'ল জ্বলিয়ে আছে সঁচাকেই ফ্ৰেণ্ডছ আৰু আহিব প্ৰভুৰ কিবাতে এয়া কৃষ্ণ ইয়ালৈ আহিব আপোনালোকে চাকি বন্তি দি যাব আপোনালোকৰ সকলো ভাল হ'ব মংগল হ'ব সকলো মংগল হ'ব আৰু এয়া আসন আৰু এয়া হৈ গ'ল আমাৰ ইয়াৰে নামঘৰীয়া হিচাপে থাকে আৰু এজোপা পুৰণা গছ দেখাইছোঁ আপোনালোকক যোনজোপা গছ মাধৱদেৱে ৰুইছিলে দেখাইছোঁ তেখেতে নিজে ৰোৱা গছ হয় বৰগছ দেখাইছোঁ সেইজোপা গছ বৰগছ আৰু এই গছজোপাই মাধৱদেৱে নিজ হাতেৰে ৰোৱা এই গছজোপা চাই লওক সঁচাকৈ কিমান ডাঙৰ মানে হেৰি চাওকচোন এইজোপাই সেইজোপা গছ মাধৱদেৱে নিজ হাতেৰে ৰুইছিলে এয়া চাওক ভালদৰে এইজোপাই চাওকচোন মই আৰু দেখাই আছোঁ মানে ওপৰৰ ভাগ মই দেখাব পৰা নাই দেখাই আছোঁ তো ফ্ৰেণ্ডছ এয়া চাই লওক ইয়াত এয়া দেখিছে মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱে 1450 শকত
ৰুৱা বট বৃক্ষজোপা এইজোপাই সেইজোপা এইজোপা দেখিছেনে ফ্ৰেণ্ডছ এইজোপা গছ আৰু এতিয়া আৰু এটা বহুত পুৰণা বস্তু দেখাম শ্ৰী শ্ৰী মাধৱদেৱে যোনটো মুহাত ভৰি ধুই পেলাই ভৰি ধুইছিলে সেই মুহাটো দেখাবলৈ আহি আছোঁ এইয়া ফ্ৰেণ্ডছ চাই লওক এইয়া ফ্ৰেণ্ডছ এইয়া এই চাই লওক ইয়াত লিখাই আছে মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱে 1450 শকত দিহা নদীৰ কাষত এই স্থানতে ভৰি ধোৱা মূঢ়াৰ ভাগ এয়া চাই লওক ফ্ৰেণ্ডছ এই মূঢ়াভাগতেই শ্ৰী শ্ৰী মাধৱদেৱে ভৰি থৈ ভৰি ধুইছিলে এয়া চাই লওক এই মূঢ়াতেই নিজৰ ভৰি থৈ পেলাই ভৰি ধুইছিলে শ্ৰী শ্ৰী মাধৱদেৱে এয়া লিখাই আছে ইয়াত তো ফ্ৰেণ্ডছ ইয়াত কিন্তু বহুত বান্দৰ আছে দেখিবলৈ পাইছে এয়া চাওক বহুত বান্দৰ সবফালে বান্দৰেই বান্দৰ এয়া দেখিবলৈ পাইছে দেখিছে তো ফ্ৰেণ্ডছ ফাইনেলি আমাৰ ঢেকীয়াখোৱা নামঘৰ দৰ্শন কৰা হৈ গ'ল আৰু এতিয়া আমি ঘৰলৈ উভতি গৈ আছোঁ আৰু ফ্ৰেণ্ডছ যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু যদি আমাৰ এই চেনেলটো কোনোবাই নতুনকৈ চাই আছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো বজাই অল কৰি ল'ব যাতে আমাৰ আহিবলগীয়া প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন পাই থাকে যেতিয়াই মই নতুনকৈ ভিডিঅ' আপলোড কৰোঁ আকৌ নতুন এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই